বন্ধু অকল আজি এই বাহিটো বনালো হয়, কিন্তু মই আজিলৈকে জীৱনত বাহি বজাইও পোৱা নাই আৰু বনাইও পোৱা নাই। এয়া প্ৰথমবাৰ আৰু মই বজাব নাজানো, গতিকে আপোনালোকক বজাই দেখুৱাব নোৱাৰিম। তাৰ বাবে মই আপোনালোকৰ ওচৰত ক্ষমা বিচাৰিছোঁ। মাত্ৰ এটা ফু মাৰি দেখুৱাব পাৰিম। তো ইমানখিনিয়ে বজাব জানো, ইয়াতকৈ বেছি আৰু অকণো বজাব নাজানো। গতিকে ভিডিঅ'টো আজি ইমানতে সমাপ্ত কৰিব বিচাৰিছোঁ। যদি ভিডিঅ' চাই অলপ হ'লেও ভাল পালে তেনেহ'লে ভিডিঅ' এটা লাইক কৰি দিব, শেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব। তো আজিলৈ ইমানে আছিল, বাই বাই।